তুলিকাৰ সমীপেশু। নতুনকৈ কি কম তুলিকা, সকলোতেই নৰেছো। তোমাক পাই জীৱনটোক নকৈ ভাল পাবলৈ শিকিছিলোঁ। সেইবাবে হয়তো আগপিছ নাভাবি সিদিনা কৈ পেলালোঁ। কোনে আহি বাঢ়ি বাই যায় মোৰ ৰক্তিম পৰাণত। উজলি উঠে ভালপোৱা হেজাৰ শাব্দিক জংকাৰ। তুমি আছা, মই আছো, আমি আছো, আমাৰ তেজবোৰ উদং লৰালি। সেই সময়ত ভিতৰি তুমি কি ভাবিছিলা সেয়া তুমি জানিবা, কিন্তু তোমাৰ চকুজুৰি আৰু মৃদুস্মিতা হাঁহিটি আছিল পৰম সুখানুভূতিৰ নিচা। তুমি সুধিলা কাহানি লিখিলা, মই কলো কালি। তুমি আকৌ সুধিলা কিয় লিখিলানো, মই কলো যিহেতু মোৰ তেজবোৰ এতিয়া তোমাৰ ভাৱনাৰে ৰঙীন। শাৰদীয় বতাহ এজাকৰ দৰে তোমাৰ মুখৰ পৰা সৰকি পৰিল এষাৰ কথা। তুমি আনৰ হলে মোৰ বহুত দুখ লাগিব, মই বহুত জ্বলি মৰিম জানা। অহ তুলিকা থাকক আৰু দিয়া, যিমানে মনত পেলাম সিমানে ময়ো জ্বলি পুৰি শেষ হৈ যাম। সঁচাকে কোৱাচোন কিয় কৈছিলা এনেবোৰ কথা? যি কথাই আৰু প্ৰকাশভংগীয়ে আজীৱন তোমাক ভাল পাই থাকিবলৈ বাধ্য কৰাই। এতিয়া মোলৈ চোৱাটো দূৰৰে কথা, মোবাইলত এষাৰ মাত শুনাটো উচিত বুলি নাভাবা। তেনেহলে অতি সাম্প্ৰতিক পৰিস্থিতিটোৰ কথা তোমাক বুজাওঁ কেনেকৈ? স্থবিৰ হৈ পৰা সময় আৰু নিসংগ নৈশ যাপনৰ দুৰ্বিষহ যাতনাবোৰৰ উমান দিওঁ কেনেকৈ, অথবা কওঁ কেনেকৈ? ৰিক্ত দেহমন সিক্ত নয়ন, বিষাদ জৰ্জৰ মোৰ হৃদয় তছনছ। জীৱনৰ তৃষ্ণা হেৰাই অধৰ শুকাই, তুমি নাই, তুমি নাই, তুমি নাই। এতিয়া সকলোতেই শূন্যতাও, বুকুখনে বহুত কান্দে, ঘঁৰিয়ালৰ দৰে মুখ মেলি অস্থিৰতাবোৰ খেদি আহে। মোৰ অৱস্থা দেখি বন্ধুবোৰে কয়, দুই পেক খাই দিয়ে বন্ধু, চব টেনচন ফ্ৰী। কিন্তু কেনেকৈ খাওঁ, তোমাৰ নিচাতেই যে থলং পলং। স্থিৰতাহীনভাৱেই অফিচ কৰিছো, ৰুম সোমাইছোহি, ভাত খাইছো। এদিন কি প্ৰসংগত জানো দেউতাই কৈছিল, নিজৰ পৰিৱেশ নিজেই গঢ় দি ল'ব লাগিব বোপাই। কথাটো সঁচা আছিল। মই মোৰ পৰিৱেশ হিচাপে তোমাক গঢ় দি লৈছো। খাওঁতে শুওঁতে ইফালে সিফালে সকলোতে কেৱল তুমি তুমি। আজি তোমাৰ ওচৰত মই একেবাৰেই গুৰুত্বহীন আৰু প্ৰয়োজনহীন। কাৰ কি দোষত তৰা ভৰা আকাশখনৰ মধুৰতাবোৰ আমাৰ পৰা বিয়োগ হৈ গ'ল, তাৰ সঠিক উত্তৰ আজিও বিচাৰি পোৱা নাই। যদিও তুমি এতিয়া কেৰাহীকৈ নোচোৱা, তথাপি মই চাওঁ। সঁচাই তুলিকা, তোমাক পোৱাৰ আশাতেই যি উঠিছিলো পুনৰ মাৰি পেলালা তুমি।